सेफ ट्रीज सेफ लाइफ वाक्यशारी क्यों कैसे अपने निश्चय थामनेल तो देखी गम पाले है। मैं आज आपको देखा आमार गोलाघाट जिला पुन प्रथमवार आरम्भ करा एस बी कंक्रीटर फ्रेम इंडस्ट्री तो जो अपने पा बहुत बेसि कम मूल्य विभिन्न धरण कंक्रीटर दर्जा खिड़की भेन्टिलेशन फ्रेम जीतु बर्तमान समय सकुए कम मूल्य पार्फेक्ट बस्तुटे विचार सीए मैं आज आपको लैसे इंडस्ट्रीटे और ये इंडस्ट्रीट बस्तुबूर दामबूर के सकोबूर मैं आज भिडिओ मजदूर आपलोर आलोचना करम। गति के अपने जो मोरे पेज तो नतुनको चाइस तेज फलो कर दी और भिडिओ शेयर करपहर। हेलो एवरीवान की खबर आशा करूँ सको भले आसे और मोरू भले सकुके पुनर्बार मोर चेनेलर नतुन एट भिडिओ स्वागत जानसो। आज भिडिओ किहर ऊपर बनाई अपना थामनेल तो देखी अक अनुमान पारिसे सेफ लाइफ सेफ ट्री जद गस बाचि थके आम सको लोक बाचि थकम गति के मैं आज भिडिओ अपना ऊपर आरम्भ कर मैं आज आपको देखा गसर मानने काठ नोहे कि घर दर्जा खिड़की आदि फ्रेमबूर बनाब पार सकोबूर देखा और मैं इतना बर्तमान उपस्थित आसो गोलाघाटर कसारीहाटर बनगावत और एड्रेस तो मैं अपना डेसक्रिप्शन तो धुनिया दिया थको कन्टेक्ट नम्बर सहित सकोबूर और अपना जी मैं इंडास्ट्री तो आए अपना गोलाघाटर जिस है तक त्रिशूल मंदिर तो देखिसे त्रिशूल मंदिर तो पार हो अकब लगे गति के बोलो इतना भिडिओ आरम्भ करो और गति के देरी नक मैं भर फे सोम जाऊँ और बस्तुबूर दामबूर के बना सकोबूर जी मैं आपको देखा दीम प्रथम मैं आपको यहाँ देखा लो देखी धुनिया लिखा सेफ्टी सेफ लाइफ और अपने इतना काठतको 50% कमते पा और इतना अपने पा खिड़की भेन्टिलेशन दर्जा सकोबूर फ्रेम पा ते बोलो कि भर ले जाऊँ जीत इतना बना थोड़ा आसे ये सकोबूर दामबूर के अपने देखा जा আৰু এতিয়া যেটো ভিতৰলৈ সোমাই আহিলোঁ আৰু আৰু এই আপোনাৰ কংক্ৰিটৰ যিখন মানে ফ্ৰেমৰ দোকান হয় এই দোকানখনৰ এই দাদাজনৰে হয় গতিকে বস্তুবোৰৰ দাম কেনেকুৱা কি সকলোবোৰ দাদাজনে আপোনাক ধুনীয়াকৈ বুজাই দিব আপুনি ধুনীয়াকৈ বুজাই দিব দে কোনটো বস্তুৰ দাম কেনেকুৱা গতিকে এতিয়া প্ৰত্যেকটো বস্তু মই দামটো আপোনালোকক সুধি দিম আৰু মানে কাঠত বনালে আৰু লগতে আপোনাক কংক্ৰিটৰ এইটো ফ্ৰেমত বনালে মানে ডিফাৰেন্সটো কিমান পৰিব সকলোবোৰ মই আপোনালোকক জনাই দিম তেন্তে এতিয়া দাদাজনৰ পৰা আৰম্ভ কৰোঁ মানে কোনটো বস্তুত কি পৰিব দামটো সুধিবলৈ আৰু এইফালে দেখিছেনে এয়া সকলোবোৰ আপোনাৰ খিৰিকী ফ্ৰেম আৰু এই ফ্ৰেমটোৱে ইয়া ধুনিয়াকে এইদৰে দাদাহতে মানে ৰাখি থৈছে ফ্ৰেমটো এটো দেখিলে আপোনালোকে গটিকে এটো কি দি বনোৱা হৈছে সকলোবোৰ দাদাজনে কৈ দিব এটো কি দি বনোৱা হৈছে কৈ দিও কংক্ৰিট সিমেন্ট আৰু মেডিসিন দিয়া হৈছে ইয়া যে এই বস্তুটো যে বেয়া নহয় সেখানে এটা বস্তু দিয়া হৈছে তাৰ পিছত হল কাঠত যেটো এটা কাঠৰ এই ফ্ৰেমটো বনাবলে নিশ্চয় 20-25000 টকা পৰিব বেছি হলো কম নহব কাৰণ কেলে মেকিং এ এটো হয় যদি আমি কাঠৰ বনাবলে যাওঁ সেই কমছে কম 12000 টকা মেকিং লব কিন্তু আমি তাৰ উদ্দেশ্য তাৰ বিপৰীতে আমি এটো রাইজ সুবিধার কারণে আমি কম সে কম মেকিনের তো নহয়ে মানে 5,500 টাকা আমি ফ্রেম তো দিবল ওলাইছো এই ফ্রেম তো 5,500 মাত্র 5,500 এটু ফ্রেম তো দেখছেনে এটু মূল্য আপনার 5,500 টাকা বলি কইছে আর যেহেতু যদি আপনালকে এই একটা ফ্রেমিং এ কাঠর বানাব যায় তেতিয়া তো 20 বা 20 পৰা 25 ৰ ওপৰতে পৰিব নিশ্চয় গটিকে এটু যদি আপনালকে ফ্রেম তো লগাব লগাম বলি হবে এটু দেখিছেনে আর এটু বহুত বেছি গটগডিয়া হয় কাঠটো আপনার ঘুনে খোৱা বা বেয়া হৈ যোৱাৰ চান্স থাকে পানী সানি পৰিলে কিন্তু আপনার এটু কংক্রিটৰ জানা দ্বারা মানে যেটু ফ্রেম বনোৱা হৈছে সেই ফ্রেমটো আপনার বেয়াটো কেতিয়াও নহয় বেয়া নহয় মানে লাইফ টাইমই থাকিব লাইফ টাইম ঘৰ যিমান দিন থাকে ফ্রেমো সিমান দিন থাকে একো প্ৰবলেম নাই ইয়াত হৈছে কি গিলু লগাব পারে কোনবাই যদি ইচ্ছা করে রদ লগাও রদও লগাব পারিব সকল সুবিধা আছে আর কবজা সুবিধা আছে সকলোখিনি ইয়াতে আছে এইটো গতিকে আপনাদের ফ্রেমটো দেখিছে এটো যি সকলে মানে নতুনকে ঘর বনাই আছে তেখেতলোকে আহি পিনি ইয়ার পৰা এই ধরনের ফ্রেম নিবহি পাৰিব আপনাদের ঘর লগাবৰ বাবে আর বর্তমান যেহেতু সরকারি ঘরবোৰ দি থকা হৈছে সেই ঘরবোৰৰ এমাউন্টটো হিসাবত মানে আপোনার কাঠৰ দজা খিৰিকি ফ্রেম বনাবলে মানে পয়সাটো নুজুৰেগে বহুতৰ গতিকে আপনাদের যদি নিম বুলি ভাবে আপনাদের ইয়ার পৰা আহি তেনে ধরনের ফ্রেমবোৰ নিবহি পাৰিব দর্জা হোক খিৰিকি হোক সকলো ফ্রেম যেহেতু কাঠতকে মূল্যটো বহুত বেছি কম হব কাঠৰ আপোনার দুটা পাল্লার যদি আপনাদের ফ্রেম এটা বনাবলে যায় সেইটোতে কমেও 2,000-3,000 ওপরতে হব গতিকে ইমান ডাঙর ফ্রেমটোতে মাত্র 5,000 টাকা কইছে আর এতিয়া আপনাদের দেখা বলছো দরজার এটা ফ্রেম এটু দরজার ফ্রেমটো হইছে এটু আর দাদা এই দরজার ফ্রেমটো যদি মানে কিনিবলে যায় দামটো কিমান মান রাখিব কাঠটো বহুত হব কিন্তু ইয়া তার আধা মূল্য এটু আমি 3,500 টাকা দিব কাঠটো এটু কিমান মান হব বাৰু ইনি কাঠটো 15,000 টাকা তলত 15-20 মান হৈ যাব ন ভাল কাঠটো হলে তো আপনা 15-20,000 হবই কোনো কাঠৰ কোনো গ্যারান্টি নাই কি কাঠ দিয়ে কারণ কেন এই বস্তুটা ঘর যান থাকে বা ফ্রেম সিমান দিন পানি পড়লে আপনার কাঠটো বেয়া হয়ে যাওয়ার চান্স থাকে ইয়াতো ইয়াত পচিবলে একো নাই
আর দরজা মানে ইয়াত দিবো দরজাবো লাগাবো সব সুবিধা করিয়ে থোয়া আছে না সুবিধা করা আছে ফেলে কবজা সুবিধা করা আছে এ বুসা কেবো কবজা সুবিধা করা আছে এ বু হয় এবো সব আছে এবো বল্টু মাইবো পাইবো এবো বল্টু মাইবো পড়াকে সব সুবিধা কই দিছে আর ইয়াত এটু সাইডে যে এপলে নাস আছে ইয়াত গ্লাস লাগাবো পারিবো গ্রিল লাগাবো পারিবো সব সুবিধা আছে এটু আপনাকে গ্রিল লাগাম বলি হবে এটু দেখিছেনে এটু এটু দিয়া আছে এটু ধুনিয়াকে সুবিধা কই থোয়া আছে এটু দিয়া আছে এই গ্রিপটু আপনালকে লাগাবো পারিবো ইফলে এফালে এখনো হইছে আপনার খিড়কি ফেমে হয় নাকি এখন এখন খিড়কি ফেমে খিড়কি ফেমে হয় না এখনো আপনার খিড়কি ফেমে হয় আর ডিজাইনটো দেখিছেনে কিমান বেছি ধুনিয়া হয় ডিজাইনটো বহুত বেছি ধুনিয়া হয় আর কাঠত এনেকুয়া ডিজাইনৰ সোটো খুব কম হে উঠে ইয়া সোটো বহুত বেছি ধুনিয়াকে উঠিছে আর এখনো দামটো কিমান মান হব ইনে দাদা এটো 5500 একে দাম 5500 একে মানে খিড়কি ফেমে প্রায় একে ন একে এই ডিজাইন দিয়াটো একে আর ডিজাইন দিয়া খিড়কি ফেমবুৰ দাম আপনার প্রায় 5000 5500 হিমান মান দামে এটো দেখিছে আৰু এফালে যে আছে আপোনাৰ দুটা পাল্লৰ জিবু খিৰকি ফ্ৰেম হয় কেবো কেনেকে দামবো এটো 2200 টকা এটো ন এটো 2200 টকা এটো আপোনাৰ 2200 টকা এটো খিৰকি ফ্ৰেমটো এটো মই নিজে বনাইছো ঘৰত কাঠে দি তেতিয়া মোৰ আপোনাৰ 3500 টকা পৰিছিল যেটো কাঠটো ভাল দিছিলু আগতে গম নাপালো গম পাতি ইয়াপাই নিব পাইলে জান এটো দেখিছেনে এটো আপোনাৰ যেটো লাইফ টাইম ৱাৰেণ্টি থাকিব কাঠৰ কোনো ৱাৰেণ্টি নাথাকে আপোনাৰ পানী পৰিলে বা ঘুনে খালে কাঠটো বেয়াই হৈ যাব আর এফালে এবো হচ্ছে আপনার চারিপলিয়া ভেন্টিলেটর এয়া দেখিছে ধুনিয়াকে গ্লাস ফিট করব পরাকে এয়া ধুনিয়াকে মানে আপনার ডিজাইন দিয়ে থৈছে তেখেতলোকে আর এই ভেন্টিলেটর দাম কেনেকে হব এটো 3500 3500 মানে আপনার ভেন্টিলেটর কেনেকুয়া কেনেকুয়া পাবো যদি ইয়া এটো চারিপলিয়া চারিপলিয়া তো 3500 আর এইটো আপনার 3000 তিনিপলিয়া তো 3000 তিনিপলিয়া তো 3000 আর চারিপলিয়া তো 3500 আর বাকি মানে তিনিপলিয়া চারিপলিয়া বাহিরে আর বেলেগ বেলেগ পাবো নাই না তিনিপলিয়া চারিপলিয়া দুইপলিয়া পাবো দুইপলিয়া পাবো দুইপলিয়া রাইজ সুবিধা কারণ আমি সেখানে সুবিধা করে রাখিছো হয় আর দুইপলিয়া বকুন ফেলে আছে দুইপলিয়া এইটো সাইডে বলো আর এফালে এয়া হইছে দুপলিয়া ভেন্টিলেশন আর এফালে এয়া দেখিছেনে খিড়কি ফ্রেম দেখালো বড় আপনার দুটা মানে দুপলিয়া খিড়কি ফ্রেম এবুর আর এফালে এবুর হইছে আপনার দরজার ফ্রেম এয়া দেখিছে এবো সিম্পল হয় না দাদা এবো দামবো কেনেকে এটো 2500 টাকা 2500 টাকা আর ইয়াটো আপনার সব সুবিধা দিয়া আছে সুবিধা দিয়া আছে ইয়া কবজা আছে সকলোবোৰ সুবিধা আছে সকলোবোৰ বস্তু মই আপোনালোক দেখা লয়ে আর দামটো কলো দামটো যেটো কমবে সব বলি কলে মানে যেটো দাদাজনে কলে তাতকে অলপ হলো মানে কাস্টমার যদি আহে আপোনালোকে বার্গেনিং কৰিব পাৰিব সগে হয় আপোনাৰ যদি চেনেলৰ জগে দি কোনোবা যদি আহিব বিচাৰে আমাৰ হয় আমি এইবিলাক প্রত্যেকটো বস্তুৰে আমি এভেলেবল কৰিবলৈ চেষ্টা কৰিছো ৰাখিছো এটা যেহেতু চৰকাৰৰ আসনি বহুত ঘৰ আহি আছে এটা আমাৰ প্ৰায় ভাগ অৰ্ডাৰ আহিছে বহুত আমি যিখিনি পাৰিছো আমি এভেলেবল ৰাখিছো যদি হৰহৰিকে মানুহক প্ৰয়োজন হয় তেতিয়া আমি দুদিনমান টাইম লম টাইম লৈ পেলাই ডেলিভাৰি দিব চেষ্টা কৰিম আৰু এটো যেটো আপোনাৰ বহুত বেছি গধুৰ হ'ব ধৰক কাঠৰটো দুটা মানুহে তো ধুনীয়াকৈ আৰামত দাঙি নিব পাৰে এটো চাগে দুটা মানুহে দাঙি নিবলৈ দিগদাৰ হ'ব হয় এইটো বস্তু ধৰক কাঠত যদি ফ্ৰেমটো যদি হয় দুই তিনিজনৰ প্ৰয়োজন হ'ব ঘৰত আপোনাৰ বহাবৰ কাৰণে এইটো যিহেতু কংক্ৰিটৰ এইটো পকাৰ বনিছে বস্তুটো এইটো অলপ ৱেট হ'ব যদি কাঠত যদি ধৰক তিনিজন মানুহৰ প্ৰয়োজন হৈছিলে ইয়াত আপোনাৰ পাঁচজন মানুহৰ প্ৰয়োজন হ'ব বস্তুটো বহাবৰ কাৰণে আপোনাৰ চকাটো বহাবৰ কাৰণে আৰু এতিয়া যেহেতু মই আপোনালোকক গোটেই ফ্ৰেমবোৰ দেখালোঁ আৰু ফ্ৰেমবোৰৰ দামবোৰো দাদাজনক সুধি দিলোঁ ফ্ৰেমবোৰ আপোনাৰ দামবোৰ যথেষ্ট কম হয় কাঠৰ তুলনাত আৰু সঁচাকৈ আপোনাৰ মানে কাঠতকৈ ইয়াত দামটো বহুত বেছি কম হয় মই আগতে গম পোৱা নাছিলোঁ আজিহে গম পাইছোঁ সেইবাবে আজি ইয়ালৈ মানে মই ফ্ৰেম নিম বুলি আহিছোঁ আৰু দামবোৰটো মানে যিবোৰ তেখেতলোকে দাম কৈছে কাঠৰ খিৰিকী যিটো ফ্ৰেমৰ দাম 5500 কৈছে 5000 কৈছে সেইটো যদি আপোনালোকে প্ৰকৃততে কাঠত বনাব যায় তেতিয়া 20000 পৰা 22000 ভিতৰত পৰিব যিহেতু আমাৰ আগৰ ঘৰত লগাই থোৱা আছে মই গম পাওঁ সেইবাবে আপোনালোকক কৈছোঁ আর এই ফ্রেমটা যদি 5500 কলে দরজা খিড়কি সকলের দামবো তখনলোকে কলে আপনার যদি আপনার আহিম বলে ভাবে ইয়াত আপনাদের বার্গেনিং করবেন দামটা তখনলোকে তাতকো কমাব গতি এটা গোটে ফ্রেমবর দেখালো ভিতরলে যাও ভিতর কিদরে বনায় সকল আপনাদের দেখাই দিম তেন্টে আহ আর এটা মানে আপনার গোটে ফর্মারব দেখাই দিম এই হচ্ছে আপনার দুপলিয়া যদি খিড়কি মানে ফ্রেমটি আসলে সেই ফ্রেমটির ফর্মারটা হয়েছে এইটু এই দেখিছেনে মানে আপনার নট বল্টু পাশত কষিবর মানে এইদরে ফ্রেমটিতে আপনার ফুটা থাকেই এফালে Thank you.
सीमेंट गुटी शिलगुटी और बाली लगते केमिकल और बस्तु तो इतना सेटिंग हम कारण आम बस्तु व्यवहार करूँ डॉक्टर फिक्स पका फाटी पे पड़ा ऊल बस्तु तो इतना न्यवहार कर আৰু এইফালে এটো আপোনাৰ বনাই আছে ডিজাইনিং চৌকাটো যেটো বাহিৰত আপোনাক দেখাইছিলোঁ হেতু এই ধৰণে মানে লোহাৰৰ ফ্ৰেমটো অলগে বনোৱা থাকে সেই ফ্ৰেমটোতে এটো ধুনিয়াকে বনাই থোৱা আছে এটো এটো মানে সকলোটো আপোনাক একেবো বস্তু ইউজ কৰে ন আৰু এটো যেতিয়া উলিয়াব হয় আপোনাক কেনেকৈ উলিয়াব মানে ডাঙি পেলাই উলিয়াই দিয়ে নে কি কৰে ইয়া পা আমি ডাঙি পেলাই উলিয়াই লৈ যাওঁ উলিয়াই পিছত ইয়া মানে ইয়াতে উলিয়াই নে কি না ইয়া পা আনি পেলাই আমি পানীত ডুবাব লৈ যাওঁ পানীত থৈ দিওঁ ইয়া পা এটো বস্তু নিবলৈ পানীত থৈ গে পানী কোন ফালে আছে আপোনালোকৰ থ্যাংক ইউ যদি আপোনালোকে মানে যোগাযোগ কৰিব বিচাৰে আইখেত লোকক লগ কৰিবৰ বাবে তেতিয়াহলে ইয়া এড্ৰেছটো নিকে দিয়া আছে এড্ৰেছ আছে আপোনাৰ কছাৰিহাট বনগাঁও আৰু এফালে কন্টেক্ট নাম্বাৰ আছে এই দুটা দেখিছে আৰু ইয়া জিবু সোকান আছে সকলোটো আপোনালোকৰ লগত ফেম আছে আৰু যদি হলো কিছমান কাস্টমাৰ আপোনাক এনেকৈ আহিব পাৰে মানে এটো ডিজাইন হলে পছন্দ নাই হয় তেওঁলোকে বেলেগ এটা কেটলেক দেখাব বিচাৰিছে আপোনালোকে হেতু কেটলেকৰ ওপৰ ডিপেন্ড কৰিলে ফ্ৰেমটো বনাই দিব পাৰিব নাই তেতিয়া যদি আহিব বিচাৰে মানে বেলেগ হয় এতিয়া আমাৰ দৰজাৰ চকাতে হোক বা খিৰিকীৰ চকাতে হোক আমাৰ ডিজাইন তিন চাৰিটামান ডিজাইন আমি ডাইচ আছে আমাৰ আমি ডাইচত বনাওঁ বস্তুটো আৰু ডিজাইন দুই চাৰিটা আছে আমি সেই ফিটিং নাই কৰা এতিয়া এতিয়া এইকেইটা ডিজাইন চলি আছে সেইকাৰণে আমি এইকেইটা ডিজাইনেই আমি এতিয়া বনাব চেষ্টা কৰিছোঁ আৰু যদি কাৰোবাৰ প্ৰয়োজন হয় বেলেগ এটা ডিজাইনত আমাৰ ডাইচ আছে ডাইচ চাই ল'ব অৰ্ডাৰটো দিলে আমি সেইমতে আমি ডেলিভাৰী দিব চেষ্টা কৰিম গতিকে আপোনালোকৰ নিজৰ মনৰ পছন্দটো আপোনালোকে এইটো যিটো মানে কংক্ৰিটৰ ফ্ৰেম হয় সেই ফ্ৰেমটোৰ ডিজাইন আপোনালোকে নিজৰ মনৰ পছন্দটো কৰি ল'ব পাৰিব যদি আপোনালোক আহে আৰু আপোনালোকৰ যদি এইকেইটা ডিজাইন পছন্দ নহয় খিৰিকী হওক দৰজাই হওক আপোনালোকে যেনেকুৱা ডিজাইনৰ মানে ফ্ৰেমটো বনাম বুলি ভাবে সেনেকুৱা ডিজাইনতে আপোনালোকে ফ্ৰেমটো মানে তেখেতলোকক কৈ দিলে তেখেতলোকে আপোনালোকে বনাই দিব গতিকে ভিডিঅ'টো আজি আৰু বহুত বেছি দীঘলীয়াও নকৰোঁ সকলোবোৰ দেখালোৱে গতিকে যদি আপোনালোকে মোৰ চেনেলৰ জৰিয়তেহে তেতিয়াহ'লে আপোনালোকে ইয়াত কৈ দিব তেতিয়া আপোনালোকে কিবা এটা নহয় কিবা এটা ডিছকাউণ্টটো পাবই গতিকে ভিডিঅ'টো আৰু বহুত বেছি দীঘলীয়াও নকৰোঁ আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিম বুলি ভাবিছোঁ দাদা মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি দিব কওক এবাৰ আপোনাৰ যিটো ইউটিউব চেনেল আছে চেনেলটো বিন্দাছ চুমুৰ নাম লৈ আছে আপোনালোক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু
ভাল ভাল ভিডিও বনাই আর ভিডিও বিলাক আপোনালোকে পাই থাকিব দিয়া আর বেল আইকনটো দবাই দিব যে নোটিফিকেশন বিলাক আপোনালোকে পাই থাকিব আর রেখে আমাৰ ইয়ালে এটো উদ্যোগটো প্রচারৰ কাৰণে যে আহিলে হেতু কাৰণে ধন্যবাদ জনালো তেখেতক আমাৰ ফালৰ পৰা অকমান মৰম দিছিল লাজে লাগে ধন্যবাদ আসলে মই ইয়ার যোগ্য নহয় বলে কৈছো কিয়নে বহুত বহুত ধন্যবাদ জানাইছো আপোনাক আৰু শেষত মই আপোনালোকক কংক্ৰিটৰ ফ্ৰেম দি বনোৱা কেইটামান ঘৰৰ ছবি আছিলে মোৰ লগত সেইকেইটা আপোনালোকক দেখাই দিছোঁ।